accuracy thakibo. That job will be done by our research scientists after some time, not now. Amar public incident or logor pra ami etialeke paisu 39% ami etialeke public incident or logor jorito hua paisilu. 6 to 7 case ami paisu je jar logot kunu ট্ৰেভেল হিষ্ট্ৰি আদি জড়িত নাই। বাকী যদি আমি চাব যাওঁ যে 271 গৰাকী ব্যক্তিক আমি উইথ ট্ৰেভেল হিষ্ট্ৰি পাইছিলোঁ, বাকী আলুগুদাম এই ধৰণৰ 2-4টা বঙাইগাঁৱৰ কেছ বা আন ধৰণৰ কেছক বাদ দি আউট অফ 352 পেচেণ্ট চ' ফাৰ 271 হেজ কাম ফ্ৰম আউটচাইড আছাম। মুম্বাই টপ আছে, 108 গৰাকী মুম্বাই বা মহাৰাষ্ট্ৰৰ পৰা অহা পেচেণ্ট 108, দিল্লীৰ পৰা 34, হাৰিয়ানা 17, চেন্নাই 21, ৱেষ্ট বেংগল 32, উত্তৰ প্ৰদেশ 11, ৰাজস্থান 11, তামিলনাডু 9, তাত চেন্নাইটো আমি বেলেগ কৰি ওলাইছোঁ, চেন্নাই এণ্ড তামিলনাডু বেলেগ কৰি দিছোঁ, বা টুগেডাৰ তামিলনাডু ইজ 30, বিহাৰ 6, আগৰতলা 4, পুনে 4, কৰ্ণাটকা 4, হায়দৰাবাদ 3, তেলেংগানা 2, অন্ধ্ৰপ্ৰদেশ 1, মধ্যপ্ৰদেশ 1, ঝাৰখণ্ড 1, দাৰ্জিলিং 1, দাৰ্জিলিং কেন বি এডেড উইথ বেংগল অলছো, দেট দেন বেংগল উইল বি 33, আৰু চৌদি আৰবৰ পৰা অহা এজন ব্যক্তি। চ' দিছ ইজ ৱাট এ ষ্টেটিষ্টিকেল ডিষ্ট্ৰিবিউশ্যন, বাট মে নট বি পাৰফেক্টেড, কাৰণ বিভিন্ন জেগাৰ পৰা অহা, গতিকে বহুত পাৰফেকশ্যন নহয়, বাট নেভাৰ দি লেছ আমি ক'ব পাৰোঁ যে মুম্বাই, দিল্লী, চেন্নাই আৰু ৱেষ্ট বেংগলৰ পৰা অহা পেচেণ্টৰ গাতেই আটাইতকৈ ক'ভিড ৰোগৰ সংক্ৰমণ দেখা পোৱা গৈছে। আমি যদি এতিয়া চাব যাওঁ যে এই ৰোগীসকল যদি এই ৰাজ্যকেইখনৰ পৰা আমি ৰোগী পাইছোঁ, এতিয়ালৈকে অসমত কিমান মানুহ আহিলে, চ' তাৰ ডিষ্ট্ৰিবিউশ্যনটো হৈছে বাই ভেহিকল, অৰ্থাৎ গাড়ী, মটৰ, চাইকেল, খোজকাঢ়ি অহা লোকৰ সংখ্যা আজিৰ দিনত আমাৰ হ'লগৈ 39,179। ইয়াত আমি নৰ্থ ইষ্টৰ পৰা অহা লোকসকলৰ সংখ্যা আমি ধৰা নাই, কাৰণ নৰ্থ ইষ্টৰ যিহেতু আমি বাউণ্ডৰী মুকলি কৰি দিছিলোঁ, চ' উই হেভ নট ডান ডেট কাইণ্ড অফ চেকিং ফৰ দ্য পিপুল হু কেম ফ্ৰম নৰ্থ ইষ্ট। চ' নৰ্থ ইষ্টৰ আমি কিছু ষ্টেটক যি চাইছিলোঁ, বিশেষকৈ ত্ৰিপুৰাৰ পৰা অহা আৰু মিজোৰাম, মণিপুৰৰ পৰা অহা, তেতিয়াও যদি আমি চাওঁ নৰ্থ ইষ্টৰ পৰা অহাৰ লোকৰ সংখ্যা আছিলে 4,887। টুগেডাৰ আজি অসমত ভায়া ভেহিকেল অহা লোকৰ সংখ্যা হ'লগৈ 44,000 ৰাফলি। চ' এই 44,000 লোক আমাৰ লগত আহিলে বাই ভেহিকেল, আৰু 16,384 লোক আহিলে আমাৰ মাজত বাই ট্ৰেইন। চ' 16,000 প্লাছ 44,000, চ' ৰাফলি 60,000 মানুহ বা পেছেঞ্জাৰ অসমলৈ আহিছিলে, আৰু তাৰ পৰা আমি 275 লোকক আমি পজিটিভ হিচাপে পালোঁ। চ' দিছ ইজ আনাডাৰ ষ্টেটিষ্টিক যে আউট অফ 66,000 271% হেভ বিন ইনফেক্টেড উইথ দ্য ক'ভিড 19। অফক'ৰ্চ ইয়াৰ লগত আমাৰ আৰু এটা প্ৰগ্ৰেম চলি আছিলে, সেইটো হ'ল কমিউনিটি ছাৰ্ভিলেন্স।
কমিউনিটি সার্ভিলেন্সত এতিয়ালৈকে যাক আমি কম যে গাঁৱে গাঁৱে গৈ যিটো আমি স্যাম্পল সংগ্রহ করা গাঁৱে গাঁৱে গৈ ডক্টৰৰ লগত ডক্টৰে মানুহক স্ক্রিন করা এই গোটেই ব্যবস্থাটোত আমি 25,000 ভিলেজ আমি কভাৰ কৰিলোঁ 25,000 ভিলেজ সো ফার ফিভার থকা মানুহ মাত্র আমি 23,000 পাইছোঁ সো পার ভিলেজ নট ইভেন 1% ইজ ইনফেক্টেড উইথ ফিভার এজ অফ নাও ইন আসাম তার ভিতৰত সারি এন্ড আইএলআই টুগেদার ইট ইজ 6,000 আর এই 6,000 আমি অলমোস্ট 4,000